জুরিয়ার ঠিংবরি পথার গাঁত বন বিভাগের অভিযান। নগাঁও জেলার লাওখোয়া অভয়ারণ্যের অন্তর্গত সুতিরপাড় খণ্ড বন বিষয়া কার্যালয়ের বন বিভাগের এটা দলে গোপন সূত্রর পংখেদি জুরিয়ার ঠিংবরি পথার গাঁত চলাইছিল এই অভিযান। বন বিভাগের অভিযানত 11টক কাম চড়াই উদ্ধার করার লগতে চোরাং শিকারিয়ে ব্যবহার করা অত্যাধুনিক অডিও প্লেয়ার আর চারিখনক নাও জব্দ করে। আমি যাওয়া রাতে বিশেষ সূত্রে খবর পাই ডিংবরি পথার গাঁত অভিযান চলাইছিল চোরাং শিকারীর বিরুদ্ধে। তাতে আমি চারিখন নাও পালো আর এনেকা আপনাদের দেখা পাইছে 11টক কাম চড়াই আমি উদ্ধার করবলে সক্ষম হয়েছো। আর চোরাং শিকারিয়ে চড়াই ধরবলে যাক মানে সঁজুলি ব্যবহার করে, যে ধরক টেপ রেকর্ডার বা অডিও প্লেয়ার, তেনেকুৱা আমি 6টা অডিও প্লেয়ার উদ্ধার করবলে সক্ষম হয়েছো। তো এইটো অভিযান আমার অব্যাহত থাকিব পরবর্তী সময়তো। যাক গাঁত এনেকা মানে শিকারিয়ে চড়াই মানে ধরবলে মানে চেষ্টা করে, যে দগাঁও গদাইমারি জুরিয়া আলি টেঙ্গনি এইবিল গাঁতো আমি এনেকে অভিযান অব্যাহত রাখি পরবর্তী সময়। অবশ্য নিশার অন্ধকারের সুযোগতে চোরাং শিকারীকেইটা পলায়ন করে। সুতিরপাড় খণ্ড বন বিষয়া এ কে নৌসাদর নেতৃত্বত চলিছিল এই অভিযান। উল্লেখযোগ্য যে শীতর আগমনের লগেলগে বিভিন্ন পরিভ্রমী চড়াইর করবলত মুখরিত হয়ে পড়ে লাওখোয়া অভয়ারণ্যের বিভিন্ন খাল বিল জলাশয় সমূহ। সেই সুযোগতে চড়াই সমূহ নিধনের বাবে সক্রিয় হয়ে পড়ে চোরাং শিকারী। জুরিয়ার পৰা হবিবুর রহমানের রিপোর্ট, অপরূপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতেও একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিবলৈ গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক হেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজৰ পিছপৰাজনৰ খবৰটোও যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচীও দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদমীৰ দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগত পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক, আৰু যদি ইউটিউব চেনেলত চাব বিচাৰিছে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোক শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা কৰি দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলো। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালো। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222
515 প্রেরণ করিব লাগিব প্রচারৰ উপযোগী ভিডিও অপরূপা টিভিত প্রচার কৰা প্রতিযোগিতাখনৰ ফলাফল অপরূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব প্রতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021ত ঘোষণা কৰা হ'ব এই প্রতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজি প্ৰস্তুতি আৰম্ভ কৰিব পাৰে আৰু অপরূপা টিভিৰ WhatsApp নম্বৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ অপরূপা টিভিৰ WhatsApp নম্বৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ অপরূপা টিভিৰ WhatsApp নম্বৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপরূপা টিভিৰ পুৰস্কাৰ